শুনিছে সিহঁতৰ মাতটো শুনিছে, কিবা মাতিছে। এতিয়া মোৰ মাত শুনি সিহঁতি খবৰ দিছে, ক'ত গৈছিল মুখত বোকা চোকা লগাই আনিছে মাজুল হ'ব দা আৰু দা আৰু দা আৰু দা আৰু দা আৰু দা আৰু দা চাৰিটাকে কিনিছে ছাৰ প্ৰায় 40 দিনৰ পূৰ্বে আহিছিল, এতিয়া সেইটো ডাঙৰ হ'ল আৰু সিহঁতক ৰিলিজ কৰি দিয়া হ'ল। তথাপিতো সেইখিনি মাতিলে আহে, আহি পেলাই আকৌ খোৱা খাই দিয়ে যায়গৈ। ঠিক আছে, এইটো দিয়া হ'ল নাই দিয়া।